আজি এমাহী হ'ল কোৱালিশ্যন ফৰ ফুড এণ্ড নিউট্ৰিশ্যন ছিকিউৰিটি নামৰ সংস্থাটিৰ গৱেষকৰীতি দলে দৰং জিলাৰ বিভিন্ন উন্নয়ন খণ্ডত মাতৃ আৰু শিশুৰ পৰিপুষ্টি তথা খাদ্যাভ্যাসৰ ওপৰত এক তৃণমূল পৰ্যায়ৰ গৱেষণামূলক অনুসন্ধান চলাই আছে। মঙ্গলদৈ চহৰৰ কিছু নিলগত আছে দলগাঁও খণ্ড আৰু ইয়াৰে এখন ভিতৰুৱা গাঁও নাম বৰুৱাঝাৰ। পুৱাতেই সকলো উপস্থিত হৈছেহি এই বৰুৱাঝাৰ গাঁৱত, কাৰণ এই অনুসন্ধানমূলক গৱেষণাৰ আজিয়েই হ'ল অন্তিমটো দিন। আহকচোন আমিও জানিবলৈ চেষ্টা কৰোঁ তেখেতসকলে ৰূপায়ণ কৰা কাম কাজৰ বিষয়ে। আমি দৰং জিলাৰ 6টা আই চি ডি এছ ব্লকত এটা নিউট্ৰিচনেল ছাৰ্ভে কৰিছিলোঁ। যিসকল ইয়াত লেক্টেটিং মাদাৰ আছে বা প্ৰেগনেণ্ট ৱমেন আছে, তেওঁলোকে কেনেকুৱা ধৰণৰ খাদ্যনো খাই থাকে আৰু তেওঁলোকৰ খাদ্যাভ্যাসবিলাক কেনেকুৱা, সেইটো জানিবৰ কাৰণে আমি তেওঁলোকৰ 24 hour ডায়েটে ৰিকল কৰিছিলোঁ। লগতে তেওঁলোকৰ এন্থ্ৰোপমেটিক ডাটা, হাইট আৰু ৱেইট তেওঁলোকৰ কেনেকুৱা, তাৰপিছতে আমি মেডিকেল কিছুমান ৰেকৰ্ডো গ্ৰহণ কৰিছিলোঁ যে তেওঁলোকে ANC বা ঠিকমতে কৰিছিলে নাই, ডিউৰিং ANC তেওঁলোকে IFA আইৰণ লৈছিলে নাই, এইখিনি কথা আমি জানিছিলোঁ। তাৰপিছতে নেক্সট আমি যিসকল 0-6 months তলৰ শিশুসকল, 6 months to 2 years আৰু 2 years to 5 years তলৰ যিসকল শিশু আছে তেওঁলোকৰ ওপৰত এটা নিউট্ৰিচনেল ছাৰ্ভে কৰিছিলোঁ। আৰু এই ছাৰ্ভেটোত আমি তেওঁলোকৰ বিগত 24 hours কেনেকুৱা ধৰণে খাদ্য তেওঁলোকে গ্ৰহণ কৰিছে সেই বিষয়ে আমি তেওঁলোকৰ পৰা ডাটা সংগ্ৰহ কৰিছিলোঁ। লগতে তেওঁলোকৰ এন্থ্ৰোপমেটিক ডাটা, অৰ্থাৎ ৱেইট আৰু হাইট সংগ্ৰহ কৰিছিলোঁ। মানৱ শৰীৰত প্ৰয়োজন হয় অতি ক্ষুদ্ৰৰ পৰা ক্ষুদ্ৰতম পুষ্টিবৰ্ধক খাদ্যৰ। গাঁওখনৰ বাসিন্দা যজ্ঞেশ্বৰ নাথে সীমিত সুবিধাৰে বহু কষ্টৰ বিনিময়ত গঢ়ি তুলিছে বিভিন্ন পুষ্টিবৰ্ধক খাদ্য পাব পৰা এখন মনোমোহা বাগিচা। আমাৰ খেতি কৰোঁ, যিমান 3 বিঘামান মাটি খেতি কৰোঁ আমি। লাও আছে, জিকা আছে, পটল আছে আৰু আপোনাৰ বজাৰত বেচিবও হয়, ঘৰতো খোৱা যায়, আপোনাৰ 2-3 দিনৰ মূৰে মূৰে খোৱা যায় ঘৰত। আৰু গৰু পুহিছোঁ, গৰুৰ পৰা গাখীৰ পাই আছোঁ, এনেকৈ চলি আছোঁ আৰু। আজিও কিন্তু তেখেতৰ সমকক্ষ বহুতেই হ'ব পৰা নাই। পুষ্টিহীনতাৰ হাৰত ভাৰতবৰ্ষ হৈছে বিশ্বৰ ভিতৰতে এখন অন্যতম ৰাষ্ট্ৰ। ৰাষ্ট্ৰসংঘৰ এক পৰিসংখ্যা মতে বিশ্বৰ 1/4 ভোকাতুৰ লোকৰ বোজা ভাৰতবৰ্ষ অকলেই বহন কৰিব লগা হৈছে। চৰকাৰে খাদ্য সুৰক্ষা তথা দৰিদ্ৰতা নিবাৰণৰ অৰ্থে বহুতো বৃহৎ জনমুখী আঁচনি প্ৰয়োগ কৰিছে যদিও তৃণমূল পৰ্যায়ত ইয়াৰ ৰূপায়ণত দেখা দিয়া কিছু কিছু বিসংগতি নিবাৰণ কৰাৰ অতিকে প্ৰয়োজন আছে। মই বিচাৰোঁ যে মোৰ চলি পলি কেইটা যেতিয়া অংগনবাড়ী কেন্দ্ৰত যায় তাত তেওঁলোকে যে নিয়মীয়াকৈ খাদ্য পায়, মই তাকে বিচাৰোঁ চৰকাৰে তথা ৰাইজে যেন সহায় সহযোগ আগবঢ়ায়। In partnership with Ministry of Women and Child Development, Government of India, CFNS conducted a dietary diversity study in Darang district of Assam, which also happens to be an aspirational district. I am very much confident that the findings of this study will be useful for state government as well as national government to strengthen their interventions. And at the same time, these findings will be helpful for CSR, civil society organizations to design their projects in a district like Darang.